কিছুমান মানুহ সোমাই আমাৰ ঘৰখন একেবাৰে ধ্বংস কৰি দিলে। আগতে এইবোৰ অভ্যাস আমাৰ ঘৰত নাছিল, আগলৈও যাতে নেদেখোঁ। মা, মই শৰ্মিলাক আগবঢ়াই থৈ আহোঁ, মোৰ কাৰণে খোৱা বোৱা কৰিবলৈ ৰৈ থাকিব নালাগে, মোৰ দেৰি হ'ব। এইখন প্ৰভাত বৰাৰ ঘৰ হয়নে? হয়, মই পলাক দত্তৰ ভনীয়েক পাৰিজাত দত্ত। আপোনাক লগ কৰিবলৈ মই লখিমপুৰৰ পৰা আহিছোঁ। শিল্পীক মোক লাগে, তাইক মই ভাল স্কুলত পঢ়াম আৰু তাইৰ ভৱিষ্যতো সুৰক্ষিত কৰিম। কথা সেইটো, তোমাৰতো উভতি অহাৰ আশা নাই, গতিকে মই বিচাৰোঁ শিল্পী মোৰ লগত থাকক, তাৰপিছত তোমাৰ যি ইচ্ছা তুমি তাকে কৰা, তোমাক কোনো বাধা নিদিয়ে। বিয়াৰ দিনাই সি গুণগুণক লৈ ঘৰ এৰিলে। মিছা কথা, মোৰ দাদাই এনেকুৱা কাম কেতিয়াও কৰিব নোৱাৰে। আচল কথা হ'ল আপোনালোকৰ ছোৱালী দুজনী। হয়তো পলাক দাতকৈ আৰু উপযুক্ত মানুহ আপোনালোকৰ কোনো নাই। মাতক দাদা, কেতিয়াই মাতক। তুমি কথাবোৰ নুবুজা কিয়? মোৰ ছোৱালী দুজনীৰ শপত খাই কৈছো, আমি যি কৈছো সেয়াই সঁচা। অকণ মানুহ তাত ৰখন শুনা নাই। সিহঁতকেইটা এতিয়া ক'ত আছে, কেনেকৈ আছে, আমি একোৱেই নাজানো। নহ'লেনো তোমাক? এইখনেই মোৰ কপাল, তাক লৈ মোৰ ভৰসা আছিল, তাক লৈ মই জীয়াই আছিলো। এতিয়া সিও, আমি সৰু থাকোঁতে মায়ে কৰিলে সেয়া, দেউতাৰ কথাটো ক'বই নালাগে। কি কৰিছো, কি খাইছো, একোকেই ক'ব নোৱাৰে। সিয়ে ঘৰখন চলাই আছিল, সি মোক বাৰে বাৰে বুজায়, ভণ্টি ঘৰখনৰ কথা চিন্তা কৰিবি, যেনেকৈহে ঘৰখন ভাঙি ছিঙি থান বান হৈছে, আমি যিমান কষ্টত ডাঙৰ হৈছো সেইবোৰ নাপাহৰিবি। তই আৰু মই মিলি ঘৰখন ধৰিব লাগিব। এতিয়া সিয়ে এনেকুৱা কৰিলে। ৰবাচোন, তুমি নাকান্দিবা, মই পলাশক নিজৰ ল'ৰাৰ দৰে মৰম কৰিছিলোঁ, ভাবিছিলোঁ সি আমাৰ ঘৰখনৰ লগত এনেকুৱা কৰিব নোৱাৰে, কেতিয়াও নোৱাৰে। দেউতাৰো অসুখ, ডক্টৰক দেখাইছো যদিও একো কামত অহা নাই। সি ঘৰলৈ গ'লে ভাল ডক্টৰক চিকিৎসা কৰিম বুলি ৰৈ থকা আজি ছমাহৰ বেছি হ'ল। এতিয়া দেউতাক লৈ চিন্তা, সি যদি এনেকৈ ঘৰখন লৈ পিঠি দিলে মই দেউতাক কেনেকৈ চিকিৎসা কৰাম। এবাৰতো সি মোৰ কথা, ঘৰখনৰ কথা ভাবিব লাগিছিল। যাব যাব বুলি ৰৈ ৰৈ এখন অধৈৰ্য হৈ মই তাক বিচাৰি আহিছো। এইবোৰ কথা জনা হলে মই বৌ, কালি দাদা কিমান সময়ত আহিল গম পায়নে? ক'ব নোৱাৰোঁ, কিমান সময়ত ঘৰলৈ আহিল, কিমান সময়ত অফিচলৈ ওলাই গ'ল, একো নাজানো। কালি ৰাতি ভাতো নাখালে নহয়, শৰ্মিলাৰ লগত বাহিৰতে ডিনাৰ কৰি আহিলে বুলি বাইদেউৱে কাবেৰী বাইদেউৰ আগত কৈ থাকোঁতেহে মই শুনিছোঁ। হয় নেকি? মই কোৱা নাই, এই শৰ্মিলাজনী বৰ সুবিধাজনক ছোৱালী নহয়, দিনটো অফিচত কাম কৰি নহয়েই, ৰাতি আকৌ এবাৰ ঘৰলৈ আহিলেহে হয়। আনক দুখ দি কি লাভ, সকলোৱে নিজে নিজে কথাবোৰ এবাৰ ভাবি চাব লাগে, এইবোৰ চাগে মোৰ খঙতে কৰিছে। এনেকুৱা ইনচিডেণ্ট কোম্পানীবোৰ হৈ থাকে, তাৰ কাৰণে ইমান চিন্তা কৰাৰ কোনো দৰকাৰ নাই, কাৰণ আমি প্ৰেজেণ্টেশ্যনটো দিওঁতে হয়তো আমাৰ ঠিক নহ'ল, কিন্তু নেক্সট টাইম আমি যেতিয়া প্ৰেজেণ্টেশ্যন দিম। আগতে মই সকলোকে মিঠাই দি থৈ আহোঁ। কোনোৱে যিটো কাম কৰিব নোৱাৰিলে শৰ্মিলাই কেনেকৈ কৰিলে?
কাবেরী কি হল তই এনেকৈ কান্দিছ যে তই এনেকৈ কান্দি কাটি আছ যে কথাটো কি হল নক কিয় তইতো পৱনক লগ কৰিবলৈহে গৈছিলি সিটো কি ক'লে ভাবিছিলো পৱনে মোক ঘৰলৈ উভতাই নিয়াৰ কথা ক'ব ইমান দিন মোক আৰু শিল্পীক নেদেখি চাগে পৱন আৰু ঘৰখনৰ মনবোৰ সলনি হৈছে কিন্তু নাই পৱন অকণমানো সলনি হোৱা নাই মোক ঘৰলৈ নিয়াৰ পৰিৱৰ্তে অকল শিল্পীক নিবলৈ খুজিছে এতিয়া মোক তেওঁ কোনো বুলিয়ে নাভাবে যেন মোৰ তেওঁৰ লগত একো সম্পৰ্কই নাই কথাটো তাৰমানে সেইটোহে এতিয়া মই ডিভৰ্চ বিচাৰিলেও কিনিবলৈ ৰেডি আছে হয় নেকি মোৰ জীৱনটোত কোনো শান্তি নোহোৱা হ'ল আৰু এতিয়া যদি শিল্পীকো লৈ যায় ৰচোন শিল্পীক তেনেকৈ নিওঁ বুলি ক'লে নিব নোৱাৰিব নহয় প্ৰয়োজন হ'লে আমিও কেছ কৰিম তই নিশ্চিন্ত থাক সকলোবোৰতো ঠিকেই আছিল কিন্তু এই কুলক্ষণীজনী ঘৰ সোমোৱাৰ পিছতে এইবোৰ হ'ল ঘৰখনত এইজনীৰ কাৰণে শান্তি নোহোৱা হ'ল খৰচ সকলো মানুহে কিয় নামাতে তোমাক মায়ে বেয়া পায় আইতাই বেয়া পায় আৰু মামায়ো তোমাক বেয়া পায় তুমিতো ভাল কইনা কিয় তোমাক বেয়া পায় কোৱাচোন এনি টাইম আইতাই তোমাক গালি দি থাকে মই বেয়া যে ইছ আইতাহঁতে ক'লেই হ'ব নেকি তুমি কেতিয়াও বেয়া হ'ব নোৱাৰা তুমি মোৰ সকলোতকৈ বেষ্ট মামী তোমাক যে চবে নমতাকৈ আছে মই চবকে গালি পাৰিম নহয় ৰব্বা আৰু ককা আহিলে ককাকো লগাম আপোনালোকক চিনি পাবলৈ বাকী আছেনে দুজনীকৈ গাভৰু ছোৱালী থকা ঘৰত এজন ডেকা ল'ৰা পুহি ৰখাৰ অৰ্থ কি আপোনালোকে অন্ধৰ নিচিনাকৈ এইখন ঘৰত কি হৈ আছিল একো দেখা নাছিল নে নেদেখাও ভাও ধৰিছিল তুমি এইবোৰ কি কৈ আছা তুমি মনে মন থাকিবানে কঠুৱা হ'লেও কথাবোৰ সঁচা এতিয়া ঘটনাটো ঘটিল কাৰণে মানুহক দেখুৱাই ছোৱালী মৰিল বুলি এয়া অভিনয় কৰিছে অর্ধাঙ্গিনী আগবঢ়াইছে দর্শন ব্ল্যাকস্টোন আগরবাতি আমার গর্ব আমার অসমর গর্ব পাওয়ার্ড বাই বিস্ক ফার্ম বিস্ক ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ সহযোগ কৰিছে মিউচুয়াল ফান্ড সহিহে আইডিয়া ফোর জি স্ন্যাপডিল আনবক্স ফ্যাশন আনবক্স জিন্দগি লোটাস ম্যাট জেল এস পি এফ 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए स्मॉल मैन फोर्स कंडोम আৰু ইন্ডিকা ইজি হেয়ার কালার মই আপোনালোকৰ সকলো কথাই বুজি পাইছো এতিয়া মাত্ৰ দাদা ক'ত আছে এবাৰ কওক মই এবাৰ যোৱাৰ আগত দাদাক লগ পাই যাব বিচাৰো তেওঁ ক'ত আছে আমি একেবাৰে নাজানো নিজৰ ছোৱালীজনী ছমাহে ক'ত আছে আপোনালোকে নাজানে মই যদি মোৰ দাদাক বিচাৰি আহিব পাৰোঁ আপোনালোকে আপোনালোকৰ ছোৱালীজনী বিচাৰ খোচাৰ কৰা নাই আমি সঁচা কথা কৈছোঁ সিহঁত ক'ত কেনেকৈ আছে আমি সঁচাকৈ একোৱেই নাজানো হ'বই নোৱাৰে যিমান ডাঙৰ ভুল কৰিলেও নিজৰ ছোৱালীজনী মাক দেউতাকে কেতিয়াও পাহৰিব নোৱাৰে তাই মোৰ কাৰণে মৰিল আপোনালোক সঁচাকৈ নিৰ্দয় আপোনালোকে ভাবিছে মই মোৰ দাদাক আকৌ উভতাই লৈ যাম তোমাক অনুৰোধ কৰিছো যিবোৰ কথা পাহৰিবলৈ আমি ঘৰখনে চেষ্টা কৰি আছো সেইবোৰ কথা আকৌ এবাৰ মনত পেলাই ঘৰখনলৈ অশান্তি কঢ়িয়াই নানিবা মই মোৰ প্ৰাপ্য বিচাৰি আহিছো শান্তি ভংগ কৰিবলৈ অহা নাই এইখন ঘৰতে মোৰ দাদাক আপোনালোকে লুকুৱাই ৰাখিছে আমি কিয় লুকুৱাই থাকিম বিচাৰ পালে লৈ যাবা আপোনালোকক চিনি পাবলৈ বাকী আছেনে
দুজনীকৈ গাভৰু ছোৱালী থকা ঘৰত এজন ডেকা ল'ৰা পুহি ৰখাৰ অৰ্থ কি? আপোনালোকে অন্ধৰ নিচিনাকৈ এইখন ঘৰত কি হৈ আছিল একো দেখা নাছিল নে নেদেখাও ভাও ধৰিছিল? তুমি এইবোৰ কি কৈ আছা? তুমি মনে মন থাকিবানে? কঠুৱা হ'লেও কথাবোৰ সঁচা। এতিয়া ঘটনাটো ঘটিল কাৰণে মানুহক দেখুৱাই ছোৱালী মৰিল বুলি এয়া অভিনয় কৰিছে। তুমি এইখন ঘৰৰ আলহী আৰু আলহীক বেয়া ব্যৱহাৰ কৰিবলৈ মোৰ বিবেকে নকয়। কাৰোবাক মৰমেৰে আন্তৰিকতাৰে এখন ঘৰত স্থান দিয়াটোৱেই মোৰ দুখ হ'ব নোৱাৰে। আৰু এটা কথা, কোনোবাই বিশ্বাসঘাতকতা কৰিব বুলি যদি মই আগতে জানিলোহেঁতেন তেনেহ'লে এনেধৰণৰ ঘটনাবোৰ নঘটিলেহেঁতেন। কিন্তু তুমি যাম, মই ইয়াত থাকিবলৈ অহা নাই। কিন্তু এটা কথা মনত ৰাখিব, মোৰ দাদাক এনেকৈ এখন ঘৰ ৰাখি থোৱাৰ পৰিণাম ভয়ংকৰ হ'ব। প্ৰয়োজন হ'লে মই আইনৰ কাষ চাপিম, মনত ৰাখিব। বহুত দিনৰ মূৰত অফিচত কিবা পৰিৱেশটোৱে সলনি হৈ গৈছে, যেন ইণ্ডিয়ান ক্ৰিকেট টীমটোৱে ৱৰ্ল্ড কাপে জয় কৰি আহিলে। সকলোৱে যথেষ্ট এনজয় কৰিছে আৰু শৰ্মিলাইতো এক প্ৰকাৰৰ চমৎকাৰেই কৰি দিলে। ছাৰে ইতিমধ্যে ষ্টাফক এটা পাৰ্টি দিম বুলি ঘোষণা কৰিলে আৰু শৰ্মিলাক এটা ভাল উপহাৰো দিব বুলি। সেইবোৰ বাৰু ঠিকেই আছে, কিন্তু ৰাতিটোৰ ভিতৰতে শৰ্মিলাই টেণ্ডাৰটো কেনেকৈ পাছ কৰিলে ভাবিলে কিবা আচৰিতেই লাগে। নাই মানে, ইমান এটা আনন্দৰ মুহূৰ্তত আপুনি এনেকৈ নিমাত হৈ থাকিল যে, কিবা টেনশ্যন? টেনশ্যন, বহুত টেনশ্যন। অফিচৰ প্ৰব্লেমবোৰতো ছল্ভ হ'ল, কিন্তু নিজৰ জীৱনৰ প্ৰব্লেমবোৰ কেনেকৈ ছল্ভ হ'ব, কোনে ছল্ভ কৰিব, তাকেহে ভাবিছোঁ। ছাৰ, কি হ'ল, এনে কি আছে যে? বৰমা, অথনি যে আপোনালোকৰ ঘৰৰ পৰা ছোৱালী এজনী ওলাই যোৱা দেখিছিলোঁ, কোননো? পলাশৰ ভনীয়েক। পলাশৰ ভনীয়েক? কিন্তু ইমান ৰাতিপুৱা ক'ৰ পৰা ওলালেহি? আহিছিল ককায়েকক বিচাৰি। ঘৰখনৰ পৰা সমস্যা এটা কোনোমতে যায়হে, আন এটা সমস্যা আহি বাটা গুচি থাকে। হস্ৰু, সেই ছোৱালীজনীয়ে যিখিনি কথা কৈ গ'ল, মানুহবোৰে বাৰু আমাক তেনেকৈয়ে ভাবে নেকি? আপুনি কথাবোৰ বৰ বেছিকৈ ভাবে। যিয়ে যিভাৱে ভাবক, আমিতো সত্যত আছোঁ, কাৰ কাৰণে আমি ভয় কৰিম? বৰমা, মই এই ঘৰখনত কেৱল মৃত্তিকৰ কাৰণেইতো আছোঁ। তেওঁৱে যদি মোক গুৰুত্ব নিদিয়া হয়, মই কাৰ বাবে থাকিম এইখন ঘৰত? মই এটা সিদ্ধান্ত লৈছো। কি কথা ক'বলৈ আছে ইয়াতে কোৱা? ইয়াত ক'ব পৰা কথা নহয়, অকণমান ভিতৰলৈ আহিবচোন। এনেকৈ আৰ বেৰ কৰি কথা কওঁতে কওঁতে ঘৰখনৰ সকলো শেষ। কথা এটা ভাবিছো মইনা। কি
মই বৰ কুলক্ষণীয়া। মোৰ কাৰণে এই ঘৰখনত অমংগলবোৰ হৈ থাকে। বৌ কিন্তু মোৰ ভুল ক'ত? আজি কিয় সকলো দুখৰ বাবে মই শাস্তি খাই থাকিবলগীয়া হৈছে? আজি দুদিন ধৰি মৃত্তিকে মোৰ লগত মাত পোল কৰা নাই। মই এই ঘৰখনত কেৱল মৃত্তিকৰ কাৰণেইতো আছোঁ। তেওঁৱেই যদি মোক গুৰুত্ব নিদিয়া হয়, মই কাৰ বাবে থাকিম এইখন ঘৰত? মই এটা সিদ্ধান্ত লৈছোঁ। আজি এখেত আহিলে মই ভালকৈ কথা পাতিম। যদি ঘৰখনৰ সমস্যাবোৰ কেৱল মোৰ কাৰণেই হৈ আছে, তেতিয়াহ'লে মই এইখন ঘৰ এৰি থৈ গুচি যাম। কি? আপুনি এইবোৰ কি কৈছে? নহয় মইনা, মোৰ ধৈৰ্যৰ বান্ধ ছিগিল। মই আৰু এনেকৈ থাকিব নোৱাৰা হৈ গৈছোঁ। কিন্তু এতিয়া মই তোক লৈ গৈ সেইফালে নদীখনত পেলাই দিম। বল আজি তই মৰি। আগতে আমি শশাংকক লগ কৰিম, তাৰপিছত ঘৰলৈ যাম। দে তই বল না, বেছি কথা সুধি নাথাকিবি, তোক আহোঁতে চকলেট খুৱাম। এই এতিয়া বল, একদম চুপ। তই বাৰু কিয় ইমান পতিয়ালি? এতিয়া পৱনৰ ওপৰত ভৰসা কৰি থাকিলে নহ'ব। ৰচোন বাৰু, দেউতাৰ আহক, মই তহঁতৰ বিষয়ে আলোচনা কৰিম। মা কি হ'ল, গা বেয়া নেকি? এনেকুৱাখন কিয় কৰিছ? নাই নাই, একো হোৱা নাই। অফিচত থাকি কিবা ভাল নালাগিল, গুচি আহিলোঁ। ঘৰখনত যে কি সোমাল নহয়, সকলোৰে ইমান সমস্যা। মোৰো ঘৰখনত থাকিবলৈ মন নোযোৱা হৈছে। তহঁত সকলোৰে কামবোৰে আমাৰ ঘৰখনক লাজত পেলাইছে। আমি এই নহ'লে ওলাই দিওঁ, আমাৰ কথাহে মৃত্যুকৰ আগত লগাব নহয় জানো? কি কথা ক'বলৈ আছে ইয়াতে কোৱা। ইয়াত ক'ব পৰা কথা নহয়, অকণমান ভিতৰলৈ আহিবচোন। এনেকৈ আৰ বেৰ কৰি কথা কওঁতে কওঁতে ঘৰখনৰ সকলো শেষ। যা যা, কিবা বিশেষ কথা ক'ব চাগে? যা, ঘৈণীয়েৰে অকলে ৰুমলৈ নিহে কথা পাতে, আমাৰ আগত কথা পাতিব নোৱাৰে। অঁ থাকিবই, এতিয়া পতাবলৈ আহিছে, থাকি দিলেতো। যা। মানুহবোৰৰ চৰিত্ৰ এতিয়াহে উদং হৈছে। এতিয়া হয়তো কথাবোৰ সকলোৱে গম পাইছে বুলি আপোনালোকে ভয় খাইছে, লাজ পাইছে। কিন্তু এই ঘটনা বিয়াৰ দিনা ৰভাৰ তলিত হোৱা হ'লে কি পৰিস্থিতি হ'লহেঁতেন আপোনালোকে ভাবি চাইছে নে? ইমান দিনৰ পৰা মই যিগৰাকী শৰ্মিলাক দেখি আহিছিলোঁ, আজি কিন্তু এগৰাকী বেলেগ শৰ্মিলাক আৱিষ্কাৰ কৰিলোঁ। আচলতে আমাৰ কোম্পানীৰ বিপদৰ সময়ত তুমি ইমান চিনচিয়াৰলি কাম কৰি আমাক উদ্ধাৰ কৰিলা।
যোৱা নেকি? ও শুনাচোন, অর্ধাঙ্গিনী আগবঢ়ালে দর্শন ব্ল্যাকস্টোন আগরবাতি, আমার গর্ব আমার অসমর গর্ব, পাওয়ার্ড বাই বিস্ক ফার্ম। বিস্ক ফার্মর টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ। সহযোগ করিলে মিউচুয়াল ফান্ড সহি হে আইডিয়া 4G স্ন্যাপডিল আনবক্স ফ্যাশন আনবক্স জিন্দগি লোটাস ম্যাট জেল SPF 50 ইয়ে ক্রিম নেহি ইনোভেটিভ লাইট উইথ জেল হে জো ইজিলি অ্যাবজর্ব হো যায় স্মল ম্যান ফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার।